আপোনালোকে সকলোৱে জানে যে আজি কিছুদিনৰ পৰা এটা নিউজে গোটেই মিডিয়া দখল কৰি আছে। সেইটো হৈছে গুজৰাটৰ এজন MLA, তেওঁ কিবা এটা টুইট কৰাৰ কাৰণে অসমৰ কোকৰাঝাৰত এটা কেছ ৰুজু হৈছিলে আৰু তেওঁক সেইটো কেছত অসম আৰক্ষীয়ে গুজৰাটৰ পৰা গৈ আটক কৰি লৈ আহিছিলে। তেওঁক যেতিয়া আটক কৰি লৈ আহিছিলে গুৱাহাটী বৰঝাৰ এয়াৰপৰ্টৰ পৰা যেতিয়া কোকৰাঝাৰলৈ লৈ গৈ আছিলে, তেওঁ যিখন গাড়ীত লৈ গৈছিলে সেই গাড়ীত অসম আৰক্ষীৰ এগৰাকী মহিলা পুলিচ আৰক্ষী বিষয়াও আছিলে আৰু তেখেতক কিছু মিছবিহেভ কৰা বুলি তেখেতে বৰপেটা ৰোডত এটা পুলিচ কেছ ৰুজু কৰিছিলে 21 এপ্ৰিল তাৰিখে। কোকৰাঝাৰৰ কেছটো যেতিয়া বেইল পালে, সেই বেইল পোৱাৰ পিছত কোৰ্টৰ নিৰ্দেশ মতে তেওঁক আমি এৰেষ্ট কৰিছিলোঁ 21 তাৰিখৰ FIR-ৰ ভিত্তিত। যেতিয়া তেওঁ বেইল পাইছিলে কোকৰাঝাৰৰ কেছটোত 25 তাৰিখ নে 24 তাৰিখ, সেই তাৰিখত আমি তেওঁক এৰেষ্ট কৰিলোঁ আৰু তেওঁক আমি বৰপেটাৰ CGM কোৰ্টত আমি তেওঁক প্ৰডাকশ্যন কৰিলোঁ। প্ৰডাকশ্যন কৰাৰ সময়ত সেই কনচাৰ্ণ MLAজনে এখন তেওঁ বেইল এপ্লিকেশ্যন ফাইল কৰিছিলে য'ত তেওঁ বেইল বিচাৰিছিলে আৰু যিখন বৰপেটাৰ চিফ জুডিচিয়েল মেজিষ্ট্ৰেটৰ কোৰ্ট আছে তেখেতে গোটেই তেখেতৰ বক্তব্যখিনি শুনিছিলে। অসম চৰকাৰৰ ফালৰ পৰা বা অসম আৰক্ষীৰ তৰফৰ পৰা আমাৰ পাব্লিক প্ৰচিকিউটৰ মাখন ফুকন ডাঙৰীয়াই যুক্তিখিনি দাখিল কৰিছিলে আৰু সেইখিনি শুনাৰ পিছত চিফ জুডিচিয়েল মেজিষ্ট্ৰেটে মেৱানী চাহাবক কোনো বেইল নিদিলে আৰু 5 দিনৰ পুলিচ ৰিমাণ্ডলৈ পঠিয়াই দিলে। সেই পঠিয়াই দিয়া অৰ্ডাৰটো জিগ্নেশ মেৱানীয়ে ক'তো চেলেঞ্জ কৰা নাছিল আজিলৈকে। তেখেতে এখন নতুনকৈ এখন 3439 বুলি এটা প্ৰভিজন আছে CRPCত, সেইখনৰ মতে ডিষ্ট্ৰিক্ট ছেশ্যন জাজৰ ওচৰত এখন বেলেগ বেইল এপ্লিকেশ্যন দাখিল কৰিলে আৰু সেইখনৰ শুনানি হ'ল প্ৰথম দিনাখন 28 এপ্ৰিল তাৰিখে। আৰু সেইদিনাখন শুনানি শেষ হোৱাৰ পিছত ছেশ্যন জাজে অসম আৰক্ষীক কেছ ডায়েৰীখন প্ৰডিউচ কৰিবলৈ 29 তাৰিখলৈ সময় দিলে। 29 তাৰিখত পুনৰ শুনানি আৰম্ভ হ'ল। অসম আৰক্ষীৰ তৰফৰ পৰা আমি কেছ ডায়েৰীখন দাখিল কৰিলোঁ আৰু অসম চৰকাৰৰ তৰফৰ পৰা বা অসম আৰক্ষীৰ তৰফৰ পৰা আমাৰ মাখন ফুকন ডাঙৰীয়াই পাব্লিক প্ৰচিকিউটৰে অসম আমি ক'বলগীয়া কথাখিনি কোৰ্টত দাখিল কৰিলোঁ। সেইখিনি শুনাৰ পিছত ডিষ্ট্ৰিক্ট জাজ যিজন আছে বৰপেটাৰ, তেখেতে বেইল তেখেতৰ আগত এপ্লিকেশ্যনখন আহিছিলে 439-ত ৱেডাৰ জিগ্নেশ মেৱানী ইজ এণ্টাইটল ফৰ বেইল অৰ নট, অৰ্থাৎ তেওঁক বেইল দিব পাৰি নে নোৱাৰি সেইটো প্ৰশ্ন লৈ পেলাই তেওঁ কোৰ্টত কেছটোৰ শুনানি হৈছিলে। কিন্তু শুনানিৰ শেষত তেখেতে বহুত কিছুমান কাম কৰিছে যিখিনি মই আজি হয়তো ৰেকৰ্ডত নাই কাৰণে আপোনালোকৰ আগত ক'ব নোৱাৰিম। কিন্তু তেখেতে যেতিয়া বেইল এপ্লিকেশ্যনখন ডিছপ'জ অফ কৰিলে 29 তাৰিখৰ যিটো অৰ্ডাৰ দিলে, সেই অৰ্ডাৰটোত তেওঁ অকল বেইল দিয়াই নহয়, বেইলখিনি দিয়াৰ পিছতো তেওঁ কিছুমান ৰিমাৰ্কছ আৰু অবজাৰ্ভেশ্যনছ ল'লে। কিছুমান অবজাৰ্ভেশ্যনছ তেওঁ চিফ জুডিচিয়েল মেজিষ্ট্ৰেটৰ এগেইনষ্টত ল'লে, যিটো অৰ্ডাৰ তেওঁ কোৰ্টত চেলেঞ্জ হোৱা নাছিলে। তাৰ উপৰি অসম আৰক্ষী তথা অসম চৰকাৰ তথা পলিটিকেল এণ্ড ডেম'ক্ৰেটিক ছিষ্টেমত কেনেকুৱা ধৰণৰ কথা বতৰা হ'ব লাগে, কেনেকুৱা ধৰণৰ ছিষ্টেম হ'ব লাগে, এই সমস্ত বিষয়বোৰ তেওঁ লৈ পেলাই এটা দীঘলীয়া অৰ্ডাৰ পাছ কৰিলে, যিটো অৰ্ডাৰৰ ফলত জিগ্নেশ মেৱানীয়ে অকল বেইল পোৱাই নহয়, সেই অৰ্ডাৰটোৰ ফলত অসম চৰকাৰ বা অসম আৰক্ষী সকলোৰে এটা অসুবিধাৰ সৃষ্টি হ'ল, সকলো ডিমৰেলাইজ হৈ উঠিছিলে আৰু সেইকাৰণে সেই অৰ্ডাৰটো পাছ হৈছিলে যোৱা শুকুৰবাৰ, অৰ্থাৎ লাষ্ট ৱৰ্কিং ডে অৱ দ্য হাইকোৰ্ট। সেইদিনাখন সন্ধিয়া সময়ত তেখেতে বৰপেটাত সেই অৰ্ডাৰটো পাছ কৰিলে আৰু সেই অৰ্ডাৰটো চেলেঞ্জ কৰিবৰ কাৰণে অসম চৰকাৰে ইমিডিয়েটলি ডিচিশ্যন ল'লে। আমি অৰ্ডাৰটো পোৱাৰ পিছত আমি সেইটো পৰীক্ষা কৰিলোঁ আৰু অসম চৰকাৰে নেক্সট এভেইলেবল ৱৰ্কিং ডে, অৰ্থাৎ শনিবাৰ আৰু দেওবাৰ হাইকোৰ্ট বন্ধ থাকে, আমি সোমবাৰ আজি স্পেচিয়েল পাৰ্মিশ্যন লৈ পেলাই আমি কেছটো মুভ কৰিলোঁ অসম চৰকাৰৰ তৰফৰ পৰা। আৰু অসম চৰকাৰৰ তৰফৰ পৰা আমি ক'লোঁ যে বৰপেটাৰ যিজন জাজ আছে তেখেতৰ জুৰিছডিকশ্যনত এই যিবোৰ অবজাৰ্ভেশ্যনছ দিছে, যিবোৰ ৰিমাৰ্কছ দিছে আৰু তেওঁ বেইলখিনি দিওঁতে যেনেকৈ কেছটোৰ মেৰিটৰ ওপৰত অপিনিয়ন দিলে, সেই সমস্ত অপিনিয়নবোৰ বিভিন্ন ক্ৰিমিনেল জুৰিছপ্ৰুডেন্সত যিবিলাক প্ৰিন্সিপল লে কৰা আছে হাইকোৰ্টে হওক বা সুপ্ৰিম কোৰ্টে হওক, সমস্ত ন্যায় ব্যৱস্থাটোক তেওঁ আওকাণ কৰি নিজৰ ফালৰ পৰা নিজৰ পাৰ্চনেল হুইমছ এণ্ড ফেঞ্চিত তেওঁ কিছুমান কথা লিখি পঠিয়ালে আৰু এই কথাখিনি আমি আজি উচ্চ ন্যায়ালয়ক অৱগত কৰালোঁ। উচ্চ ন্যায়ালয়ে খুব ধৈৰ্য সহকাৰে গোটেইখিনি পঢ়িলে আৰু আমাৰ বক্তব্যও শুনিলে আৰু শুনাৰ পিছত উচ্চ ন্যায়ালয়ে খুব ক্লিয়াৰলি ক'লে যে যিজন ডিষ্ট্ৰিক্ট জাজ আছে তেখেতে হি হেজ ক্ৰছড হিজ লিমিট, তেওঁ জুৰিছডিকশ্যনৰ বাহিৰত গৈ কিছুমান কথা কৈছে, কিছুমান অবজাৰ্ভেশ্যনছ দিছে,
ফলত অসম সরকার তথা অসম পুলিশের ডিফিনেটলি ডিমরেলাইজিং এফেক্ট এটা হয়েছে। আর সেই সমস্ত কথাখিনি শুনার পিছত উচ্চ ন্যায়ালয়ে আজি তেখেতে যা রিমার্কস আর অবজারভেশনস দিছে একটা দীঘলীয়া প্যারাগ্রাফ, সেই প্যারাগ্রাফটো অর্ডারটোত কোট করা আছে, সেই সমস্ত রিমার্কস আর অবজারভেশনস আনটিল ফার্দার অর্ডার স্টে করে দিলে। লগত এইটো কলে যে যিজন ডিস্ট্রিক্ট জাজে এটা এটা অবজারভেশন দিছিলে যে ভিক্টিম মহিলাগৰাকীয়ে যিখিনি কথার ভিত্তিত কেসটো রুজু করেছে সেইটো এটা ম্যানুফ্যাকচার্ড কেস হয় বুলি কৈছিলে। সেইটো ওপৰতো উচ্চ ন্যায়ালয়ে খুব ক্লিয়ারলি কৈছে যে তেনেকুৱা ধৰণৰ কোনো কথা হোৱা নাই, দেয়ার ওয়াজ নো এবিউজ অফ দ্য প্রসেস অফ ল, এবিউজ অফ দ্য প্রসেস অফ কোর্ট। আর যিটো তেওঁ ফাইন্ডিংস দিছিলে, যিটো অপিনিয়ন দিছিলে দ্যাট কেস ইজ এ ম্যানুফ্যাকচার্ড ওয়ান, দ্যাট ইজ অলসো কনসিডার টু বি বিয়ন্ড হিজ জুরিসডিকশন। আর সেই কারণে সেই অবজারভেশনক স্পেসিফিক্যালি আজি উচ্চ ন্যায়ালয়ে স্টে করে দিছে। আর পরবর্তী সময়ত অসম সরকারক কৈছে যদি ইনভেস্টিগেশনটো ফুল সুইংত চলাব লাগে তেতিয়াহলে পিপিৰ থ্রুয়েদি যদি বিচাৰো আমি এখন বেলেগ দরখাস্ত দিব লাগিব অসম সরকারের ফল নয় যিজন আইও আছে তেওঁ ফল আৰু পিপিয়ে সেইখন ফাইল কৰিব পাৰিব, আৰু যদি ইনফৰ্মেণ্টেও বিচাৰে ইনফৰ্মেণ্টেও কৰিব পাৰিব বুলি আমি আজি কোর্টক জনাইছো। আর কোর্টে কোনো ধরনের আমাক হেৰি কৰা নাই, কোর্টে কৈছে যে দ্য স্টেট ইজ এট দ্য লিবার্টি টু ফাইল সেপারেট এপ্লিকেশন ফর দ্য পার্পাস অফ কন্টিনিউইং ইট দ্য প্রসেস অফ ইনভেস্টিগেশন। ইয়াৰ উপৰি যিহেতু আমি আজি যিটো অৰ্ডাৰ চেলেঞ্জ কৰিছোঁ সেই অৰ্ডাৰটোত তেখেতক বেইল দিয়া কথাখিনিও সমস্ত কথা লিখা আছিলে, লিপিবদ্ধ আছিলে। সেইকাৰণে জিগনেশ মিয়নী চাহাবকো কোৰ্টে নোটিচ দাখিল কৰিছে আৰু কৈছে যে আমি তেওঁক ৰেজিষ্টাৰ্ড পোষ্ট বা ইউজুৱেল যিটো প্ৰচেছত ষ্টেপছ ল'ব লাগে সেইটো ল'ব দিছে। লগতে তেওঁক আমি পাৰ্চনেলি গৈ যদি ডাষ্টি চাৰ্ভিচ, অৰ্থাৎ খুব ৰেয়াৰ কেছত উচ্চ ন্যায়ালয়ে ডাষ্টি চাৰ্ভিচ দিয়ে, আমাৰ কেছত যদি ডাষ্টি চাৰ্ভিচ দিছে অসম চৰকাৰক এইটো পাৰ্মিশ্যন দিছে যে যদি দৰকাৰ হয় স্পেচিয়েল মেছেঞ্জাৰ দি পেলাই থ্ৰু গুজৰাট পুলিচ, গুজৰাট গভৰ্ণমেণ্ট বা অসম পুলিচৰ নিজৰ বিষয়া গৈও জিগনেশ মেয়নীক নোটিচখন ছাৰ্ভ কৰিব লাগে আৰু পৰৱৰ্তী শুনানিৰ কাৰণে 27 মে' তাৰিখ ধাৰ্য কৰিছে।